হ্যালো গাইজ, ওয়েলকাম ব্যাক টু এনাদার ভিডিও। আজি এই ভিডিওটোৰ মাজেৰে আপোনালোকৰ ওচৰত বহুত এটা গুৰুত্বপূৰ্ণ ইনফৰমেশ্যন লৈ আহিছোঁ। ফাইনেলি ডিটিৰ ফালৰ পৰা, ডিটি আসাম ডিটিৰ ফালৰ পৰা আচলতে নতুন ইনফৰমেশ্যন এটা আহিছে যে যিসকল ষ্টুডেণ্ট পেট 2023 বা CEE 2023 এক্সামিনেশ্যন দিছে বা এডমিশ্যন ল'ব বিচাৰিছে ইঞ্জিনিয়াৰিং কলেজ বা পলিটেকনিক কলেজত, তো তেওঁলোকৰ কাৰণে নতুন এটা ইম্পৰ্টেণ্ট নটিচ আহিছে। ইতিমধ্যে আপোনালোকে চাব গৈছে, প্ৰথম নটিচটো আপোনালোকৰ পেড যিসকল ষ্টুডেণ্ট আছে তেওঁলোকৰ কাৰণে জনাইছোঁ যে পেড 2023 কেণ্ডিডেট দ্য চুইচ ফিলিং এণ্ড ডকুমেণ্ট আপলোডিং প্ৰচেছ হেজ বিন এক্সটেণ্ডেড আপ টু 12 জুলাই। ঠিক আছে, তো 12 জুলাইলৈকে, যিহেতু আপোনালোকে নিশ্চয়কৈ গম পাইছে যে 1 জুলাইৰ পৰা 10 জুলাইলৈকে সময়সীমা আছিলে ফিলিং চইচ ফিলিং এণ্ড ডকুমেণ্ট আপলোডিং, মানে কাউন্সিলিং, যিহেতু আপোনালোকে গম পাইছে কাউন্সিলিং চলি আছে। তো এতিয়া যিসকল ষ্টুডেণ্টে এতিয়ালৈকে কাউন্সিলিং কৰা নাই তেওঁলোকৰ কাৰণেই বহুতেই ভাল খবৰ, আৰু যিসকলৰ ডকুমেণ্ট আপলোড কৰা হোৱা নাই, ডকুমেণ্ট ভুল আপলোড কৰিছিলে, তেওঁলোকে আপোনালোকে এতিয়াও ডকুমেণ্টটো ৰি আপলোড কৰিব পাৰে। 12 তাৰিখলৈকে সময়সীমা আছে, আপোনালোকে নিশ্চয়কৈ সেইখিনি কাম কৰি ল'ব। ঠিক আছে, আপোনালোকে কাউন্সিলিংটো কৰি ল'ব যিসকল এতিয়ালৈকে কৰা নাই। যিসকল ভাবিছে যে কম মাৰ্ক পাইছোঁ কাউন্সিলিং নকৰোঁ, তো আপোনালোকে এইটো নাভাবিব। কম মাৰ্ক পালেও আমাৰ এই চেনেলৰ জৰিয়তে কিছুমান ভিডিঅ' আছে, আপোনালোকে চাব পাৰিব। কম মাৰ্ক পালে কোনটো কোনবোৰ পলিটেকনিকত প্ৰিফাৰেঞ্চ দিব লাগে, তো আপোনালোকে সেইবোৰ পলিটেকনিকত দিয়ক। ঠিক আছে, দি কেনে আপোনালোকে কাউন্সিলিংটো কৰি ৰাখক, ছিট পাবও পাৰে। তো এইটো হ'ল আপোনালোকৰ পলিটেকনিকৰ ইনফৰমেশ্যন। এতিয়া আপোনালোকক জনাম যে CEE-ৰ কাৰণে কি ইনফৰমেশ্যন আহিলে। ঠিক আছে, চ' ইয়াতে আপোনালোকে চাব পাৰিছে ইম্পৰ্টেণ্ট নটিচ ফৰ CEE-2023 কেণ্ডিডেট। তো CEE-ৰ কাৰণে একেটাই কথা, দ্য চইচ ফিলিং এণ্ড ডকুমেণ্ট আপলোডিং প্ৰচেছ হেজ বিন এক্সটেণ্ডেড আপ টু 12 জুলাই। ঠিক আছে, তো আপোনালোকে নিশ্চয়কৈ গম পাইছে যে CEE-ৰ কাউন্সিলিং চলি আছে। তো আপোনালোকে CEE-ৰ যিসকল CEE-ৰ কেণ্ডিডেট হয়, আপোনালোকে যিসকলে এতিয়ালৈকে কাউন্সিলিং কৰা নাই বা আপলোড কৰা নাই ডকুমেণ্ট বা চইচ ফিলিং কৰা নাই, তো আপোনালোকে এতিয়াও চইচবিলাক ফিল কৰক। ঠিক আছে, এণ্ড দেন 12 তাৰিখলৈকে আপোনালোকৰ সময়সীমা আছে। তো আজি ভিডিঅ'টো মাধ্যমত আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ। তো আপোনালোকক নেক্সট ভিডিঅ'বোৰত জনাম যে কাউন্সিলিং আচলতে ৰিজাল্ট কেনেকৈ দিয়ে, কেনেকৈ চেক কৰিব লাগে আৰু কেতিয়া কাউন্সিলিঙৰ ৰিজাল্ট দিব। তো বেচিকেলি পলিটেকনিকৰ কাউন্সিলিঙৰ ৰিজাল্ট যিহেতু 17 জুলাইত দিয়াৰ কথা কৈছে, কিন্তু যিহেতু 2 তাৰিখ দুদিন এক্সটেণ্ডেড কৰা হৈছে, সেইটো কাৰণে কিন্তু 20 তাৰিখমানত ৰিজাল্ট দিবও পাৰে। ঠিক আছে, যদি লেট হয় তেনেহ'লে কিন্তু 20 তাৰিখমানত হৈ যাব, আৰু যদি 17 তাৰিখে দিয়েতো ভাল, বাকী আপোনালোকৰ কিন্তু লেট হোৱাৰ চান্সেছ আছে। দেন CEE তেনেকুৱাই ৰিজাল্টবোৰ দিব, তো আপোনালোকক জনাম কেনেকৈ চেক কৰিব। তো আজি ভিডিঅ'টোৰ মাধ্যমে ইমানখিনিয়ে জনাবলৈ চেষ্টা কৰিছোঁ। ভিডিঅ' যদি ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, আৰু চেনেলটো এতিয়াও যদি ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰক, কাৰণ এই চেনেলটোৰ জৰিয়তে এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ ইনফৰমেশ্যন বা CEE ৰিলেটেড, পেট ৰিলেটেড সকলো ধৰণৰ ইনফৰমেশ্যন অতি সোনকালে আপডেটবোৰ পাই থাকিব। তো আপোনালোকে যদি ফেচবুক চলায়, আপোনালোকে টেকনিকেল গাঁৱলীয়া নামৰ ফেচবুক পেজটো ফ'ল' কৰি দিয়ক এতিয়াই, আৰু পোনপটীয়াকৈ ইনফৰমেশ্যন হোৱাটছআপ বা টেলিগ্ৰামত পাই থাকিবলৈ আপোনালোকে টেকনিকেল গাঁৱলীয়া টেলিগ্ৰাম আৰু হোৱাটছআপ চেনেলত ফ'ল' কৰিব, হোৱাটছআপ গ্ৰুপত আৰু টেলিগ্ৰাম চেনেলত। ঠিক আছে, তাৰ ভিডিঅ'টো ইমানখিনি, ভিডিঅ' চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ। বাই বাই।